আসলে মই যোৱা পৰহি নিপনক লগ পাই গৈছিলোঁ আৰু নিপনৰ বহুত স্মৃতিয়ে মোক বহুত স্মৃতিয়ে আহিছে মোৰ মাজত। আচলতে অসমীয়া চলচ্চিত্ৰৰ এজন অভিভাৱকক হেৰুৱালে অসমৰ চলচ্চিত্ৰ উদ্যোগে, আৰু নিপনৰ লগত মই বহুতকেইখন ছবিতে কাম কৰিছিলোঁ, হিয়া দিয়া নিয়াৰ পৰা অনুগ্ৰহ কৰি কাদম্বৰী, মিঠা মিঠা লগন, যিমানখিনি কাম কৰিছিল মই ভাবোঁ যে সেইজন ব্যক্তি যিজনৰ পৰা মই যাৰ অভিনয় চাই অভিনয় কৰিবলৈ মন গৈছিল সেইজন ব্যক্তিৰ লগত যেতিয়া প্ৰথম অভিনয় কৰিছিলোঁ বহুত কথাই শিকিছিলোঁ। আমাৰ কাৰণে এটা অনুষ্ঠান আছিল, নিপন গোস্বামী এজন নামেই নাছিল, এটা অনুষ্ঠান আছিল, মই সঁচাই মৰ্মাহত আছোঁ যিহেতু তিনিদিনৰ আগতে মই তেওঁক মাতটো দি গৈছোঁ আৰু সেই নিপনদা যে আমাৰ মাজত নাই সঁচাই দুখ প্ৰকাশ কৰিছোঁ। আৰু নিপনদাৰ লগত কাম কৰা বহুত স্মৃতিয়ে এইটো সময়ত মোক আমনি কৰিছে, তো আত্মাই চিৰশান্তি লাভ কৰক তাকে কামনা কৰিছোঁ। আৰু মই এটা কথাই কওঁ যে নিপনদা যেতিয়া মই লগ পাওঁ তেতিয়া কওঁ যে সময়, আমি শ্বুটিঙৰ ক্ষেত্ৰতো দেখিছোঁ তেওঁ পাংচুৱেলিটি আৰু প্ৰফেচনেলিজিম যদি এজন ব্যক্তিৰ গাতে গুণ আছে সেইজন হৈছে নিপন গোস্বামী। আৰু বহুত অপূৰণীয় ক্ষতি অসমীয়া চলচ্চিত্ৰ উদ্যোগৰ কাৰণে, এটা ডাঙৰ ক্ষতি বুলি মই ভাবোঁ, আমাৰ এজন পিতৃহাৰা হ'ল অসমীয়া চলচ্চিত্ৰ উদ্যোগ। তাকে মই যাৰ প্ৰথম ছবিখন যেতিয়া চাইছিলোঁ, আমি যেতিয়া ককা দেউতা নাতি আৰু হাতী যেতিয়া তেওঁৰ আমি সৰু থাকোঁতে চাব গৈছিলোঁ, সেইজন নিপন গোস্বামীক চাব চাই পেলাই অভিনয় কৰিবৰ কাৰণে আমি মোৰ মন গৈছিল। আৰু যিজন ব্যক্তিৰ লগত একেলগে যেতিয়া অভিনয় কৰিছিলোঁ তেতিয়া ভয় লাগিছিল যে সেইজন ব্যক্তিৰ লগত আমি একেলগে অভিনয় কৰিব পাৰিম। মই যিকণ শিকিছোঁ অভিনয়ৰ ক্ষেত্ৰত মই ভাবোঁ সেইজন হৈছে নিপন গোস্বামী। তো আত্মাই চিৰশান্তি লাভ কৰক তাকে।